তাই আজি বাপটাইজ করবলে নাম মানিছে মুসলিম মানুষ আছে নাম কি আছে আব্দুল মুনান আব্দুল মুনান আছে তাতে জালুকি টাউন লোকাল বাপটিস্ট চার্চ আছে এটা ছুটি হয়েছে তাই আর নেক্সট সানডে নাম মানিব আর বাপটিজম লব পারিব বেশি খুশি পাই আছে মুসলিম মানুষ কি চাবি এনেকা বাপটাইজ করে এনেকা শুনা নাই হলে বি আজি তো তাই নাম মানিনি মানুষ মুসলিম মানুহ এনেকা নাম মঙাটো বেছি লাখ কপাল ভাল আছে তাই বি ছুটি হৈছে লাজ হৈছে আৰু কবি আপোনাৰ নামটো আব্দুল মুনান আছে না মিয়া আছে দে তাই মুসলিম আছে বেছি কপাল ভাল এইটো জালুকী টাউন লোকেল বাপটিষ্ট চাৰ্চ আছে চবি মানুহ বেছি আছে এইটো 5000 চাৰ্চ আছে এইটো জালুকী টাউন বাপটিষ্ট চাৰ্চ আছে দে আজি মানন কি আছিলে টাইটেলটো আব্দুল মানন আব্দুল মানন আজি নাম মাঙি লৈছে বাপটাইজ কৰিবলে ইচ্ছা চাৰ্চ ছুটি হৈছে এইটো আছে লোকেল বাপটিষ্ট চাৰ্চটো তাই আজি নাম মাঙি লৈছে আৰু ছুটি হৈছে এতিয়া চব মানুহখন নিজৰ নিজৰ গাড়ীতে যাই আছে হয় চব খুচি হবি তাই বি নতুন জীৱন পাব অনন্ত জীৱন পাব তাই বি মুক্তি শান্তি আজি পৰা পাব আজি পৰা তাই বি লোকেল চাৰ্চ লা মেম্বাৰ হৈছে বেছি খুচি এইটো আছে জালুকী টাউন বাপটিষ্ট চাৰ্চটো আপনিখান কেচাবি দেখা নাই গেলে আজি লাইভ ভিডিঅ' দেখাই দি আছে এইটো মই লগা টেষ্টিমনি শুনি কিনি আৰু মই ঈশ্বৰৰ কথা তাইকে প্ৰচাৰ কৰি তাই মন বদলি হৈছে তাই কোন বি তাইকে এনেকা প্ৰচাৰ কৰা নাই খ্ৰীষ্টান কৰিবি বি কোৱা নাই হ'বলা হ'লে বি আমি লগা চাঠি আছে আমি সদায় মিলে মই লাইভ চব টেষ্টিমনি তাই জানি কিনি মই কেনেকৈ লাইভ চেঞ্জ হৈছে তাই এইটো খুচি পায় নি তাই বি এতিয়া মুছলিম পৰা আৰু খ্ৰীষ্টান কৰিব কয় নি তাই আজি নাম মাঙি লৈছে থেংক ইউ প্ৰেছ দলৰ কবি থেংক ইউ প্ৰেছ